নমস্কাৰ বন্ধুসকল, সকলোকে গুড মৰ্ণিং। ইয়াত দেখিছে ঘড়ীটোত 4:40 আৰু এতিয়া মই ওলাইছোঁ মৰ্ণিং ৱাক কৰিবলৈ। ব'লক একেলগে যাওঁ। বাহিৰলৈ আহি সন্মুখত যেতিয়া এই ধুনীয়া সেউজীয়াবোৰ দেখোঁ মনটো বৰ ভাল লাগি যায়। এই বাটটোৰে আৰু অকণমান আগুৱাই গ'লে আমি মূল পথটো পাম আৰু সেই মূল পথেৰে মই খোজকাঢ়িম। ব'লক গোটেই পথটো খালী, শুৱা মাত্ৰ এজন দেখিছোঁ। শুৱা কোনোবা এজনে নিজৰ টমটমখন লৈ নিজৰ কৰ্মস্থলীলৈ আগুৱাই গৈছে, সোনকালে ওলাই আহিছে যাতে জোতা ভৰা বেছিকৈ মাৰিব পাৰে, নিজৰ জীৱন যুদ্ধখন নিয়াৰিকৈ চলোৱাৰ তাৰণাত। দোকানবোৰ বন্ধ হৈ আছে, অলপ পাছতে জাপবোৰ খোল খাব আৰু ইয়াত মানুহৰ হেমগেম বাঢ়িব। গাড়ীবোৰ সৌৱা লাইন হৈ আছে, অলপ পাছতে ৰাজপথত সিহঁত দৌৰিবলৈ আৰম্ভ কৰিব। পিছে বতৰটোহে বৰ ভাল নহয়, আকাশখন ক'লা হৈ আছে, এইকেইদিন সদায় বৰষুণ দিয়ে আছে ৰাতিপুৱা, আজিও ঠিক নাই, পৰিব নেকি অলপ পাছত। ইয়াক সদায় এইখিনিতে লগ পাওঁ, এনেকুৱা লাগে যেন সিয়েই গোটেই ৰাজপথটোৰ মালিক, সি পহৰা দিয়ে, সি এটা কুকুৰ। এজোপা ৰাধাচূড়া ফুলিবলৈ আৰম্ভ কৰিছে, ইয়াক কেইদিনমান পাছত গোটেই গছজোপা ৰঙা হৈ পৰিব, খুব ধুনীয়া দেখিব। মই আহি উপস্থিত হ'লোহি এয়া আমাৰ কৈলাশপতিৰ ধাম, শিৱ মন্দিৰ। ইয়াতে অকণমান বাবাক সেৱা জনাওঁ আৰু এইখিনিৰ পৰাই মই পুনৰ ঘূৰি যাম ঘৰলৈ বুলি। জয় কৈলাশপতি শিৱশম্ভু। এই গছজোপা মই সদায় দেখোঁ, এইজোপা আম গছ, আৰু আমি গৰাকীয়ে ফল দিয়াৰ পাছতেই গোটেই আমজোপাৰ ডালবোৰ আমি কাটি পেলালোঁ, কোনোবা গৃহস্থই কাটি পেলালে, আমি কম স্বাৰ্থপৰ নে বাৰু। হোৱা আহি আহি পুনৰ ঘৰ পাবৰে হ'ল, এতিয়া মই পুনৰ সেই সৰু পথটোৰে সোমাই যাম আৰু মোৰ ঘৰ পামগৈ। আজিলৈ সামৰিছোঁ। যদি ভাল পায় মোৰ ভিডিঅ'টো তেন্তে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ। হেভ এ নাইচ ডে'।